আজি কমনৱেলথ গেমছ 2022ৰ চতুৰ্থটো দিন। মণিপুৰৰ মীৰাবাই, বিদ্যাৰাণী, মিজোৰামৰ জেৰেমিহঁতে ইটোৰ পাছত সিটো কৈ আজৰিছে পদক। উত্তৰ পূৰ্বৰ বাবে নহয়, ভাৰতৰ বাবে আনিছে এই পদক। ভাৰত নহয় কোনো দিশতে কম। ক্ৰীড়াক্ষেত্ৰৰ পৰা মহাকাশ গৱেষণালৈ বৰ্তমান সময়ত সমগ্ৰ বিশ্বই ভাৰতৰ প্ৰশংসা কৰিছে, মানিছে ভাৰতে যি কৰিম বুলি ভাবে সেইটোৱে কৰিব পাৰে। তাৰ এই প্ৰমাণ যেন দি আহিছে ভাৰতীয় খেলুৱৈসকলে। এই পৰ্যন্ত কমনৱেলথ গেমছ 2022ত ভাৰতে 6টাকৈ পদক অৰ্জন কৰিছে। পদক অৰ্জনৰ তালিকাখনলৈ যদি মন কৰা যায় তেন্তে ষষ্ঠ স্থানত আছে আমাৰ ভাৰতবৰ্ষ। ভাৰতে বৰ্তমানলৈ অৰ্জন কৰা মুঠ 6টা পদকৰ ভিতৰত 3টা স্বৰ্ণ, 2টা ছিলভাৰ আৰু 1টা ব্ৰঞ্জৰ পদক। প্ৰথম স্থানত আছে অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াই বৰ্তমানলৈ মুঠ 52টা মেডেল অৰ্জন কৰিছে, ইয়াৰে 22টা স্বৰ্ণ, 13টা ৰূপৰ আৰু 17টা ব্ৰঞ্জৰ পদক। আহকচোন চাওঁ ভাৰতৰ বাবে পদক আজৰি অনা খেলুৱৈসকল কোন কোন। পিছে ইয়াৰ পূৰ্বে এটা কথা উল্লেখ কৰাৰ প্ৰয়োজন যে আঘাতপ্ৰাপ্ত নোহোৱা হ'লে হয়তো ভাৰতৰ বাবে আৰু অধিক পদক অৰ্জন কৰিলেহেঁতেন আমাৰ গ'ল্ডেন বয় নীৰজ চোপ্ৰাই। ভাৰতৰ বাবে প্ৰথম পদক অৰ্জন কৰা খেলুৱৈগৰাকী হৈছে সংকেত মহাদেৱ ছাৰগাৰ। সংকেত মহাদেৱ ছাৰগাৰে পুৰুষৰ ৱেইট লিফটিঙৰ 55 কেজি শাখাৰ ছিলভাৰ মেডেল অৰ্জন কৰি দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে। 21 বছৰীয়া সংকেতে মুঠ 241 কেজি ওজন উত্তোলন কৰি আজৰি আনিছে এই পদক। তাৰপাছত ভাৰতৰ বাবে ৱেইট লিফটিঙৰে 61 কেজি শাখাত ব্ৰঞ্জক পদক অৰ্জন কৰি আনে গুৰুৰাজ পূজাৰীয়ে। গুৰুৰাজে ভাৰতৰ বাবে দ্বিতীয়টো পদক অৰ্জন কৰে কমনৱেলথ গেমছত। কমনৱেলথ গেমছত মুঠ 269 কেজি ভাৰ উত্তোলন কৰি এই পদক দেশবাসীৰ নামত অৰ্পণ কৰে এই খেলুৱৈগৰাকীয়ে। কমনৱেলথ গেমছত ভাৰতে অৰ্জন কৰা তৃতীয়টো পদক অতিকৈ গুৰুত্বপূৰ্ণ, কিয়নো উত্তৰ পূবৰ মীৰাবাই চানুৱে অৰ্জন কৰে এই কমনৱেলথ গেমছ 2022ত ভাৰতৰ বাবে প্ৰথমটো স্বৰ্ণ পদক। মণিপুৰৰ মীৰাবাই চানুৱে মহিলা ভাৰোত্তোলনৰ 49 কেজি শাখাত মুঠ 101 কেজি ওজন ভাৰ উত্তোলন কৰি এই ৰেকৰ্ড গঢ়ি গ'ল্ড মেডেল অৰ্জন কৰে। এইবাৰৰ কমনৱেলথ গেমছত এটা দিশ মন কৰিবলগীয়া যে অধিকাংশ মেডেল, বিশেষকৈ স্বৰ্ণ পদক, ৱেইট লিফটিঙতে লাভ কৰিছে ভাৰতে। আৰু ভাৰতৰ বাবে চতুৰ্থটো পদকো ৱেইট লিফটিঙতে মহিলাৰ 55 কেজি শাখাত লাভ কৰিছে বিদ্যাৰাণী দেৱীয়ে। মণিপুৰৰে বিদ্যাৰাণী দেৱীয়ে মুঠ 202 কেজি ওজন ভাৰ উত্তোলন কৰি দেশৰ নামত ছিলভাৰ মেডেল অৰ্জন কৰে। প্ৰথমবাৰ 86 কেজি আৰু দ্বিতীয়বাৰত 116 কেজি ওজন ভাৰ উত্তোলন কৰি বিদ্যাৰাণী দেৱীয়ে সুন্দৰ খেল প্ৰদৰ্শন কৰে। মীৰাবাইৰ পাছতে ভাৰতৰ বাবে দ্বিতীয়টো সোণৰ পদক অৰ্জন কৰিছে মিজোৰামৰ 19 বছৰীয়া জেৰেমি লাল ৰিনুংগাই। পুনৰ উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰামৰ পৰা ওলাই গৈ 19 বছৰীয়া জেৰেমিয়ে ৱেইট লিফটিঙত পুৰুষৰ 67 কেজি শাখাত মুঠ 300 কেজি ওজন দাঙি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয়। জেৰেমিয়ে 300 কেজি ওজন দাঙি ৰেকৰ্ড গঢ়ি গ'ল্ড মেডেল ভাৰতৰ নামত অৰ্পণ কৰে। তাৰ পাছতে ভাৰতৰ বাবে তৃতীয়টো স্বৰ্ণ পদক অৰ্জন কৰিছে পশ্চিমবংগৰ অচিন্ত চেউলীয়ে। অচিন্ত চেউলীয়ে ৱেইট লিফটিঙত পুৰুষৰ 73 কেজি শাখাত ৰেকৰ্ড গঢ়ি অৰ্জন কৰে স্বৰ্ণ পদক। মুঠ 313 কেজি ওজন উত্তোলন কৰে অচিন্ত চেউলীয়ে আৰু প্ৰতিগৰাকী ভাৰতীয়ক গৌৰৱান্বিত কৰে। আমাৰ বাবে দুখৰ খবৰ যে অসমৰ শিৱ থাপাই প্ৰথমখন খেলত পাকিস্তানী প্ৰতিদ্বন্দ্বীক ধৰাশায়ী কৰিছিল যদিও ৰাউণ্ড অফ 16ৰ খেলত অসম সন্তানগৰাকী পৰাজিত হ'বলগীয়া হয়। তথাপি পপি, লাভলীনা, হিমাহঁতৰ খেল এতিয়াও বাকী আছে, আশা এতিয়াও বাকী আছে। এনেদৰে যদি ভাৰতীয় খেলুৱৈ এথলীটসকলে কমনৱেলথ গেমছত উন্নত প্ৰদৰ্শন অব্যাহত ৰাখে তেন্তে পদকৰ তালিকাত আৰু ওপৰলৈ গতি কৰিব ভাৰতে আৰু সমগ্ৰ বিশ্ববাসীৰ মাজতে গৌৰৱেৰে উৰি থাকিব আমাৰ ধ্বজা।